A to Z Knowledge Assamese Channel Doloi Apunak Swagotam Novoba Nisindakoi Golo Eta Bostu Palo Nosobai Nigili Mukhat Nidiakoi Khalo Uttar Doise Uzuti Oporedi Urijai Nohoi Horali Thapmari Maskhai Nohoi Borali উত্তর হইছে খেওয়ালি জাল তিনি আহরে মোর নাম সকলোৱে খাই এটা আহর এৰি দিলে ফাতে কলৈ যায় উত্তর হইছে মসুর টি টি কই টিয়া ককালতি সিয়া হনুমন্ত ভাই মানুহ খেদি যায় উত্তর হইছে বরল একাঠু পানি ফুল জপা রুল ফুলিল নে নুফুলিল সাবলৈ কল উত্তর হইছে সেপা এনেকুয়া কি আছে যে জুনত আছে জানুয়ারিত নাই জুইত আছে পানিত নাই উত্তর হইছে গরম চকু আছে দেখা নাপায় কাণ আছে শুনা নাপায় মুখ আছে খাব নোৱাৰে কি বাৰু পুতলা বা প্ৰতিমা আমাৰ লগত থাকে সদায় কেতিয়াও নকৰে কামত সহায় বিপদত পৰিলেও উভতি নাচায় উত্তৰটো হৈছে চাহ কলা কলা পক্ষীত কলা বনত চৰে দুই পৰ্বতে হেঁচা মাৰিলে কলা পক্ষীটো মৰে কি বাৰু উত্তৰ হৈছে অকণি এখন ৰুমালৰ চাৰিটা কোণৰ তিনি কোণ কেঁচিৰে কাটি পেলালে কেইটা কোণ থাকিব ভাবি চাওকচোন ছয়টা কোণ থাকিব কিয়নো এটা কোণ কাটিলে দুটা কোণ উৎপন্ন হ'ব কৈ মৰিল কোন নকৈ মৰিল কোন দি মৰিল কোন নিদি মৰিল কোন খুবেই জানিবলগীয়া হাতৰ কৈ মৰিল জতায়ু সীতাৰ বাৰ্তা ৰামক কৈ জতায়ু মৰিল নকৈ মৰিল জয়মতী গদাবাণীৰ কথা ল'ৰা ৰজাক কোৱা নাছিল নকোৱাৰ বাবে জয়মতী শাস্তি দি মাৰিছিল দি মৰিল দধিচি বৃত্তাসুৰ বধৰ বাবে নিজৰ হাড় দি দধিচি মৃত্যুবৰণ কৰিবলগা হৈছিল আৰু নিদি মৰিল দুৰ্যোধন পাণ্ডৱক ৰাজ্য নিদি দুৰ্যোধন মৰিবলগা হৈছিল বন্ধুসকল ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে এটা লাইক কৰিব ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ